এগৰাকী মাতৃয়ে কান্দিছে। পুত্ৰৰ ভয়ত পলাইছে পিতৃ মাতৃ। ইটাৰে মৰিয়াই ভাঙিলে মাকৰ ভৰি। মমতাময়ী মাতৃ গৰ্ভৰ সন্তানেই যদি কাল হয়, প্ৰাণৰ ভয়ত পলাই ফুৰিব লগা হয়, তেন্তে ইয়াতকৈ আৰু হৃদয় বিদাৰক কথা কি হ'ব পাৰে? হুজাই লংকাত সন্তানৰ পৰা পলাই ফুৰিছে এহাল বৃদ্ধ পিতৃ মাতৃ। এই ঘটনা সংঘটিত হৈছে হুজাইৰ লংকাত। দুৰ্ভগীয়া পিতৃ কাৰ্তিক দেৱনাথ আৰু মাতৃ উষা দেৱনাথক দীৰ্ঘদিনে শাৰীৰিক আৰু মানসিক আতিশায্য চলাই আহিছিল পুত্ৰ অপু দেৱনাথে। নিজৰ ঘৰতেই সন্তানৰ হাতত আলৈ আথানি তেওঁলোক। সম্পত্তিৰ বাবে প্ৰতিদিনেই ঘৰুৱা অশান্তি কৰি অহা অপুৱে সম্পত্তিৰ দলিলত চহী নকৰাৰ বাবেই ভাঙিলে নিজ মাতৃৰ ভৰি। ইমানতেই ক্ষান্ত নাথাকি মাতৃক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিবলৈ খেদি যায় অপু। তাৰ পাছতেই পত্নীক বচাবলৈ গৈ আঘাতপ্ৰাপ্ত হয় পিতৃ কাৰ্তিক দেৱনাথ। দিনত মানে তাৰ মাক মানে ইটা দি মাৰিছে, ভুলটো ভাঙি পেলালে। ভাঙি অহাৰ পাছতে মই ঘৰত নাছিলে, ঘৰত আহিছে, আহি পেলাই দেখিছে এনেকুৱা জি এম চিত লৈ গৈছে। তাক নিয়াৰ পাছতে জি এম চিৰ পৰা আনিছে, অনাৰ পাছত আকৌ আমাক বুঢ়ীক মানে ঘৰৰ পৰা ওলাই দিবলৈ চেষ্টা কৰি আছে। ঘৰ দুৱাৰ ভাঙি চাঙি থান থান কৰি পেলালে সি। তেতিয়া আজি সি মানে তাকো দাও লৈছে, তিনিটাকৈ কাটি পেলাই সি মাটিত দহল কৰিব। তেতিয়া মই দাওটো মানে কাঢ়ি ল'লোঁ। পিতৃ মাতৃক দাৰে কাটি পেলোৱাৰ হুংকাৰ দিয়া কুলাংগাৰ পুত্ৰ অপু দেৱনাথৰ আতিশয্যৰ পৰা হাত সাৰিবলৈ প্ৰাণৰ ভয়ত কাষ চাপিছে লংকা আৰক্ষীৰ। লগতে জীৱনৰ বিয়লি বেলাত শান্তিৰে সময় পাৰ কৰিবলৈ সুবিধা কৰি দিয়াৰ বাবে আহ্বান জনাইছে আৰক্ষীক। এই ঘটনাত উদ্বেগ প্ৰকাশ কৰিছে অঞ্চলটোৰ ৰাইজে। হুজাইৰ পৰা জিতুমণি শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।